হ্যালো গাইজ, পুনৰ আহি গলো এটা নতুন ভিডিঅ'লৈ। আৰু আমি এতিয়া যাবলৈ লৈছো প্ৰথম গুৱাহাটী কামাখ্যালৈ, আৰু জম্মু কাট্ৰাৰ পৰা। আৰু আমাৰ ট্ৰেইনখন ইয়াৰ পিছত আছে, মানে আমি যিখন ট্ৰেইনত যাম সেইখন ট্ৰেইন কাট্ৰাৰ পৰা জম্মু হৈ যাব। আৰু এখনেই ট্ৰেইন আছে যিটো এসপ্তাহত এদিনেই চলে, মানে বুধবাৰ দিনটোত। আৰু সেইকাৰণে সেইখন ট্ৰেইনলৈ আমি ৰৈ আছোঁ। এখন ট্ৰেইন আছে, টাইম আছে 3:50। এতিয়া আমি 2:30 বাজিছে, এতিয়া ৰৈ আছোঁ। বাকী ট্ৰেইনখন ইটো চাইডে আছে, ইটো চাইডে আহিবহে 5 নম্বৰ প্লেটফৰ্মত। তো বাকী তেতিয়াহ'লে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ, কি হয় কি নহয় সকলো দেখুৱাম। তো চাই থাকিব আৰু বোলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো গাইজ, ট্ৰেইনত বহি গ'লোঁ। এই আমাৰ দেৱাশিষ বহি গ'ল ট্ৰেইনত, আৰু বহি পেলাই ছিটটো পালোঁ বাৰু। বাকী যি নহওক, দুদিনত গৈ এতিয়া গুৱাহাটী আমি পাবগৈ লাগে। আৰু কামাখ্যা কিমান লেট হয় কি কথা নাজানো বাৰু, বাকী পালেগৈ ভাল লাগিব। তো গাইজ, আহি আছোঁ। জেনেৰেল টিকেট পালোঁ যদিও বৰ এটা বেয়া লগা নাই, মানে বহিবলৈ দুটা ছিট পাইছোঁ। ইয়াত দেৱাশিষ বহি আছে, আমি হেলমেট এনেকৈ লগাই থৈছোঁ। আৰু এইফালে আচলতে এইকেইটা কি গম পাইছে নাই, এইকেইটা আমাৰ পৰিচয়, সেইকাৰণে মুখৰ আগত লগাই থৈছোঁ। আৰু এইকেইটা দেখিলে মানে বহুতে আমাক সন্মান কৰে, এইকাৰণে এইকেইটা মুখৰ আগত লগাই থৈছোঁ, কাৰণ বেলেগকৈ নুসুধে আৰু কি হয় কি কথা, মানে সেইকাৰণে আমাক প্ৰশ্ন কৰি নাথাকে, সেইকাৰণে এটা লগাই থৈছোঁ। বাকী দেৱাশিষে এতিয়া নেটৱৰ্ক পাইছে, টিপি আছে। আৰু এতিয়াই মনটো ভাল লাগিছে, মোবাইলটো ভাল লাগিছে। আমাৰ মানে অসমৰ চিমকেইটা ইয়াত কাম কৰিছে, মানে এতিয়া খালি ৰিচাৰ্জ নাই, কি হ'ব, ৰিচাৰ্জ এদায় হৈ গ'লগৈ। আৰু বাকী ইয়াত যিটো চিম লাগিছিল সেইটো ৰিচাৰ্জ আছে, সেইকাৰণে এতিয়া নকৰোঁ। বাকী এতিয়া ফোন লাগিলে পাব আৰু। আমি এনেকৈ গৈ আছোঁ, মোৰ ছাইডত এজন শুই আছে, বলে ধৰা খুঁজিছে, এবাৰ মূৰ আহিব, এবাৰ ভৰি আহিব, এবাৰ হাত আহিব, চব আহিব। ট্ৰেইনত আপুনি খোৱা পানী বটলটো কিমান চফা গম পাইনে, আপোনালোকে পেলাই দিয়া বটলেই খায়, আকৌ সেইখিনিকে আকৌ ভৰাই, আকৌ সেইখিনিকে বিকে ট্ৰেইনত। কিফালে পানী ভৰাই আছে এইফালে, চব এইখিনি তাত ঠাণ্ডাত আছিলোঁ, এতিয়া গৰমে ফালিছে আমাক, অৱস্থা বেয়া হৈ গৈছে মানে কৈছিলোঁ। তই গৰম উঠিছে নাই না দাদা, এতিয়া গৰম নাই উঠা নহয়, সি মোক কৈছে হাফ পেণ্ট পিন্ধি আনে ভাল দিলা বোলে। তো গাইজ, ট্ৰেইনখনৰ অৱস্থাটো চাওক, এনেকৈ শুই আছে। চাইকেল চলাওঁতে বহুত বেছি আৰু, মানে ইয়াত ইমানেই কষ্ট, ইমানেই কষ্ট, ইমানেই কষ্ট ন, মনত কি ক'ম। আৰু সেইকাৰণে চাইকেল চলাই ভাল, আৰু চাইকেল চলাই আমি দাদাক যাওঁতে হয়তো আমি ইমান কষ্ট নহ'লে এই দুদিনত যিমান কষ্ট। বাকী এনেকৈ চাই থাকিব, ঢুকাই দিম। আৰু যোৰহাট পাই মানে প্ৰথম গুৱাহাটী পামগৈ, গুৱাহাটী পোৱাৰ পিছত যোৰহাট পাম, ইয়াৰ একদম মানে মজা লাগিব আল্টিমেটলি। এতিয়া এটাই টাৰ্গেট, গুৱাহাটী কেনেকৈ পাম। গুৱাহাটী আহি পাই গ'লি কামাখ্যাত, মানে নামিলোঁ। আৰু বাকী আমাৰ চাইকেলো নামিলে আৰু, চব চাইকেলো আহিলে একেলগে বস্তুৰ লগতে, এনেকৈ পাৰ্চেল কৰিলে এনেকৈ একেলগে একেখন ট্ৰেইনতে আহি যায় গম পাইছ, সেইকাৰণে আমি এনেকৈ পাৰ্চেল কৰোঁ। পইচাও কম লয়, টাইমো কম লয়, ৰৈ থাকিবও নালাগে, একেখনতে আহি যায়, সেইকাৰণে পাৰিব লাগে। আৰু এতিয়া গৈ আছোঁ, চাৰ্জ মোবাইল একেবাৰে নাই, 5% আছে, সেইকাৰণে ভিডিঅ' বনাই নাই, চাৰ্জ দিয়ে ভিডিঅ' বনাম। চাৰি গৈ আহি পাই গ'লে কুৰিয়াৰ অফিচ, আৰু কুৰিয়াৰ অফিচত এজন দাদা আছিলে, আগতেও লগ পাইছিলোঁ কেদাৰনাথ যাওঁতে। নামটো কি আছিলে আপোনাৰ? মুকুন্দ বৈশ্য। মচুন্দ বৈশ্য বৈশ্য। আৰু যদি আপোনালোকে কেতিয়াবা কুৰিয়াৰ অফিচ আহিবলগীয়া হয় আমাৰ গুৱাহাটী কামাখ্যা ষ্টেচনত, তেতিয়াহ'লে তেখেতক লগ পাব, বহুত ভাল লাগিলে লগ পাই। প্ৰথমবাৰতো ভাল লাগিছে, এইবাৰ আচলতে কি গম পাইনে, আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় বুলি এটা কথা থাকে ন, এনেকুৱা কুৰিয়াৰ অফিচত বহুত মানুহ লগ পাওঁ, কাৰোবাক ভাল লাগে কাৰোবাক বেয়া লাগে, কিন্তু এজনক বহুত এটা বেছি ভাল লাগিলে, সেইকাৰণে তাৰ পৰা আহিলোঁ। আমাৰ কামখিনি সোনকালে হৈ গ'ল, ইয়াৰ চাইকেলো পালোঁ, এতিয়া ঘৰলৈ গৈ থাকোঁ। ঠিক আছে, ধন্যবাদ, থেংক ইউ। দাদাহঁতে লগ পালে গুৱাহাটীৰ খানাপাৰাত, আৰু আমাক ৰখাই মেলি ইয়াৰ দাদাৰ নিউজ চেনেলো আহিলে, নিউজ অসম, নিউজ 18, আৰু ইয়াৰ পৰা আমাৰ ভিডিঅ' বনালে, ভিডিঅ' আপলোড কৰিব, আপোনালোকে চাবলৈ পাব। আৰু ইয়াতো বহুত কেইজন দাদা ৰৈ আছে, এইফালে আৰক্ষী থানা আছে, তাৰ মুখৰ আগতে ৰৈ পেলাই আমি ধুনীয়াকৈ বনালোঁ। আৰু এতিয়া গৈ আছোঁ, মোবাইলৰ চাৰ্জ একেবাৰে নাই, কাৰণে ভিডিঅ' বহুত বেছি বনোৱা নাই, চাৰ্জ দি পেলাই ভিডিঅ' বনাইছে। তোমালৈ শুভেচ্ছা থাকিল, তোমাৰ যি ভাইটি গৈছিলে শুভেচ্ছা থাকিলে, ধন্যবাদ। পইচা যি ধৰণৰ মতো লৈছা, বিশেষকৈ পলিউশ্যন কণ্ট্ৰল হ'ব লাগে বা চাইকেল চলাব লাগে, পেট্ৰল ডিজেল বচাব লাগে, সকলোৱে তেনেধৰণৰ কাম কাজ কৰি যাওক আৰু ৰাজপথত গছপুলি ৰোপণ কৰি যাওক। বহুত বহুত ধন্যবাদ। গুৱাহাটী পাই দৈ গাখীৰ খাই আছোঁ আৰু ৰসগোল্লা খাই আছোঁ। এইজন চক, আকৌ আহি লগ পাই গ'লোঁ, আৰু দৈ নালাগে দেই, সেয়া হ'ব, দৈ বেছিকৈ খাই বেয়া পাওঁ, মানে আদৈ হ'ব, এটাই হ'ব। বাকী গুৱাহাটী আহিলে লগ নোপোৱাকৈ নাযাওঁ, আৰু আজিও লগ পাই দেখিছে নহয়, আৰু লগ পাবলৈ ভয় মানে, এই খোৱা খোৱাকৈ বহুত বস্তু খুৱাই দিয়ে এইবোৰ চক। বাকী সেইকাৰণে ইয়াতে বহি আছোঁ, আৰু আহক, এইবোৰ হৈছে মৰম, চিনাকি কেনেকৈ গম পাই নাই, ইনষ্টাগ্ৰাম ইউটিউবৰ পৰাই, কিন্তু আজি একদম এনেকুৱাই মৰম নহয়, মানে গুৱাহাটী আহিলে
এনেকুৱা লাগে যে নিজৰ ঘৰত আছো বা নিজৰ মানুহক লগ পাইছো তেনেকুৱা লাগে একদম। সেইকাৰণে আহি লগ পালো, আগতে যাম আৰু। চিঙা নাখাওঁ, বাকী লগ পালো, এতিয়া আমিও গৈ আছো, তেখেতকো এতিয়া যাব, ডিউটিলে যাবগে। আৰু বাকী লগ পাই বহুত বেছি ভাল লাগিলে, আকৌ লগ পাম যেতিয়া গুৱাহাটী আহোঁ। ঠিক আছে, বাই বাই। আপোনালোকে গম পালে যে আমি কালি আহি সোনাপুৰতে থাকিলোঁ, সোনাপুৰত তেতিয়া বুলি আগতে যোৱা আগত দেখিছিলে আপোনালোকে, আমাৰ লগত যিটো ভাইটি আছিলে গুণজিৎ, তাহাঁতৰ ঘৰতে এতিয়া কল আছে আমাৰ লগত, সি মোক আনিবৰ কাৰণে গ'লোঁ কালি, কাৰণ মোবাইলত চাৰ্জ নাছিলে কাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ, আৰু ৰাতি শুলোঁ বহুত মানে কষ্টত হোৱাৰ বাবে। এয়া গুণজিৎৰ মা, আৰু সিহঁতৰ ঘৰতে মধুৰি এজোপা আছে, তাৰপৰা মধুৰি এটা পাই পেলাই খাই লৈছে কাৰণে। কেল নচলাওঁ, আজি মই চলাম স্কুটি, সোনকালে ঘৰ পাবগৈ লাগে, সেইকাৰণে ভাবিছোঁ স্কুটি চলাওঁ, আৰু বহুতে স্কুটিখন চলোৱা নাই, নিজৰখনো ঘৰতে আছে, সেইকাৰণে স্কুটিখনকে চলাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ইয়ামাহা স্কুটিবোৰ কিবা এটা ভাল লাগে, মোৰ নিজৰখন ইয়ামাহা। আজি মোৰ চাইকেলৰ ৰাইডাৰ চক এজনে ভিডিঅ' পূৰা বনাই আছে মোৰ বেগত বহি, আৰু বাকী ৰাইডাৰ চক ওলাই গৈছোঁ আৰু ঘৰলৈ বুলি, তো গৈ আছোঁ, যোৰহাট পাই যামগৈ আজি, চাই থাকিব আপোনালোকে। তোমাৰ স্কুটি চলাই আহি আছোঁ, আজি চাই ইয়াতে গৈছোঁ আৰু, বাকী ৰ'দ নাই, ঘূৰিবলৈ গৰম এটা আছে, বাকী গাড়ী এখন চাই লওঁ, যদি পাৰোঁ গুচি যাম আৰু ধুনীয়াকৈ গাড়ীত উঠি পেলাই, কাৰণ সোনকালে ঘৰ পাবগৈ লাগে, একমাহ ডেৰমাহেই হ'ব আৰু বাহিৰত আছোঁ, এতিয়া যিহেতু আহিছোৱেই আৰু, সেইকাৰণে চলাই দিয়ে কষ্ট কৰি গ'লে বিমান গাঁও, যদি পাৰোঁ গাড়ীত গুচি যাম আৰু। ঠিক আছে, চাই থাকোঁ, সোনকালে ঘৰ যাবগৈ লাগে, মাত্ৰ সোনকালে ঘৰ পাবগৈ লাগে, আৰু ভাইটি এটা মোৰ লগত আহি আছে, আৰু ইয়াত মানে এই মৰমটো ভাল লাগে, মানে কি ক'ম আপোনালোকক, আৰু এটা নহয় এহেঁতি প্ৰায় 10-15টামান ল'ৰা আছে, আৰু প্ৰত্যেকটো ৰাইডতে এহেঁতি বহুত ছাপোৰ্ট কৰে, এইবাৰ কৰিছে, আমি যাবৰ দিনাও কৰিছিলে, বাকী সেইকাৰণে বহুত বেছি ভাল লাগে, এনেকৈ আহি আছে এতিয়া। তোক আজি তাহাঁতি আমাৰ লগত বহুত দূৰলৈকে আহিলে, আকৌ পালি আহিছে নাই, এতিয়া এই জেগাকণ কি খেত্ৰী পালেহি, তেতিয়ালৈ পৰা আহি, আৰু বাকী আৰু যাবা নে আগলৈ কি যাবা, এতিয়া মই ইমান দেৰি স্কুটি চলাইছিলোঁ, মই এতিয়া চাইকেল চলাম, আৰু চাইকেলখন মোৰ এটা মানুহ লাগে মানে ৰাখিবলৈ ষ্টেণ্ড হৈ পেলাই, কাৰণ কেলে ইয়াত ষ্টেণ্ড নাইকিয়া, তো মই এতিয়া চাইকেল চলাম, আমাৰ দেৱাশীষ গৈ আছে, এতিয়া বৰ্তমান মানে এখন বাছৰ ভিতৰত আৰু এয়া আহি আছোঁ, আজি আগৰটো ট্ৰেইন দেখিলে এইবাৰ বাছ হয়, আৰু বাকী আমি এতিয়া বৰ্তমান পাইছোঁ এই মানে কাজিৰঙা, কাজিৰঙাতে আছোঁ, ইয়াৰ পৰা গৈ আছোঁ, আৰু অতি সোনকালে গৈ যোৰহাট পাই যামগৈ, মানে 7:30 বজালৈ আমি যোৰহাট মৌবনা পাই যামগৈ, আৰু তাৰপিছত ভাল লাগিব, আৰু বাছৰ ভিতৰতনো কি দেখুৱাম, সেইকাৰণে ইমান এটা ভিডিঅ' বনোৱা নাই, স্কিপ বাই স্কিপ কৰি আছোঁ, যোৰহাট পাই যামগৈ, আৰু যদি সকলোকে লগ পাওঁ সেই পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব, আৰু এয়া চাওক বৰ্তমান আমি আছোঁ কাজিৰঙা, সেইটো কৈছে আহি আছোঁ যিহেতু, কিন্তু এতিয়া এনেকুৱা লাগিছে ন, কিবা নিজৰটো উশাহটো পাইছোঁ তেনেকুৱা লাগিছে, তাত থাকোঁতে এনেকুৱা অৱস্থা হৈছিলে, না খাবলৈ মন গৈছিলে, না থাকিবলৈ মন গৈছিলে, বমি ভাৱ, মাথা বিষ, মূৰ বিষ, সকলোৱে একদম অৱস্থা বেয়া কৰি দিছিলে, কিন্তু ইয়াত আহি আছোঁ, ইয়াত ইমানেই ভাল লাগিছে যে মানে কি ক'ম আপোনালোকক, সেইকাৰণে এইটোৱে কওঁ যে গছ সংৰক্ষণ কৰিব লাগিব, আজি গছ নথকাৰ কাৰণে লাডাখত ইমান অৱস্থা বেয়া, কিন্তু আমাৰ ইয়াত গছ গছনি আছে কাৰণে আমি সেইটো গম পোৱা নাই, কিন্তু লাডাখ যদি গৈছে আপোনালোক কোনোবা তেতিয়াহ'লে গম পাইছে কি অৱস্থা হৈ আছে তাত, সেইকাৰণে ইমান গছ কাটি ডাঙৰ কৰাতকৈ অলপ চাব গছপুলি ৰুবলৈ শিকক, নামিব হ'ল আৰু চুকাফা ক্ষেত্ৰত নামিম, আৰু বহুত বহুত ধন্যবাদ আমাক ছাপোৰ্ট কৰিলে আধা ৰাস্তাত পায়, আৰু সঁচাকৈ এনেই যিটো গাড়ী ভাড়া সেইটো ভাড়া লোৱা নাই আমাৰ পৰা, বহুত কমেই লৈছে, ইমান কি কথা মই সেইটো বাৰু এতিয়া পাব্লিক কৰিব নোৱাৰোঁ, আৰু যদি কোনোবা গুৱাহাটী আহে তেতিয়াহ'লে ব্ৰহ্মপুত্ৰ বুলি যিখন বাছ আছে তাত আহিব পাৰে, আপোনাৰ নামটো কৈ দিয়া নাপায় বাৰু, মাইনা বুলি ক'ব, তেখেতে গাড়ী হেণ্ডিমেন, তেখেতক লগ পাব, আৰু এখন গাড়ী আহে শিৱসাগৰৰ পৰা গুৱাহাটী, গুৱাহাটীৰ পৰা শিৱসাগৰ, যদি গুৱাহাটীৰ পৰা শিৱসাগৰ কোনোবা যায়, শিৱসাগৰৰ পৰা গুৱাহাটী মানে যোৰহাট হৈ তেতিয়াহ'লে ব্ৰহ্মপুত্ৰত আহিব পাৰে, ভাল হয়, ভাল লাগিলে পাৰে, সেইকাৰণে যিটো বস্তু ভাল সেইটো বস্তু মই সদায় কৈ আহিছোঁ প্ৰত্যেকটো ভিডিঅ'ত, আৰু সেইকাৰণে আপোনালোকে চাব ভিডিঅ'বোৰ, এটা লাইক কৰিব, এটা কমেণ্ট, তো ফাইনেলি গৈছে আহি পাই গ'লে যোৰহাট, আৰু আহি পেলাই দেখিছোঁ চিনাকি মুখকেইখন, মানে আমাৰ মানচ আহি গ'ল দিবলৈ, আৰু বাকী আমি এতিয়া ৰৈছোঁ ইয়াতে, ইয়াৰ চুকাফা ক্ষেত্ৰৰ মুখৰ আগত পাইছোঁ, ইয়ালৈ যাম সেইকাৰণে ৰ'ম, বাকী আমাৰ বিজিতটো ইয়াতে আহি আছে, যিকেইটা ল'ৰাই যাবৰ দিনা আমাৰ ঘৰত থাকি আমাক এই চাইকেল পেকিং কৰাত সুবিধা কৰিছে, আগবঢ়াই থৈ আহিছিলে, আজি সেইকেইটা ল'ৰা আকৌ আহি আছে আমাৰ ওচৰলৈ, তো তাহাঁত এতিয়া লগ পাম, বহুত বেছি এটা ভাল লাগিছে, তালৈ গৈ লওঁ, চাইকেল ক'ত গ'ল মোৰ, মোৰ চাইকেল ক'ত গ'ল, এইখন এখন চাইকেল লৈ ইফালে গৈ লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ ছাৰ, তো গাইছ আমি আছোঁ বৰ্তমান চুকাফা ক্ষেত্ৰৰ ওচৰত, দেখিছে নহয় মোৰ বেগত আছে এখন গেটখন চুকাফা ক্ষেত্ৰৰ ওচৰত, আজি আপোনালোকক এটা কথা ক'ম যে মোৰ চাইকেলত লাগি আছে এটা ফুল পানী বটল, গম পাইছেনে, এইটো ফুল এটা পানী বটল, কিন্তু এইটো ফুল হৈ আছে কিয় গম পাইনে,
কারণ আমি আছো, এটা ঘর ওর আছো, সেখানে এই বটলটোর কোনো মূল্য নাই, এই পানি বটলটোর কোনো মূল্য নাই, সেই পানি বটলটো যে ভরাইছিল তেনেকে আছে, কারণ আমি ঢের পানি বটল পাইছো, ঢের কাবলে পাইছো, মানে সেখানে খাই আছো, কিন্তু সেই একটা পানি বটলে লাদাখত কেউ ফুল হয়ে না থাকিছিল, ইয়াত থাকিছিল বা আমি ভরাবলগা হয়েছিল, কিয় তার আমার সেই বস্তুটো বেশিকে দরকার হয়েছিল বা পাবলে নাছিল, পাবলে নথকার বাবে আমার জোখতকে বেশি দরকার হয়েছিল, সেখানে আমার বস্তুটো তেনেকে থাকি গেছিল, সে একটা বস্তু মানুষের লগতো হয়, বুঝি পালে, যেতিয়া বস্তুটো দরকার হয় তেতিয়াহে তার মূল্য বুঝি পাওয়া হয়, তেতিয়া আমি এনেকুৱা হয়েছিল পানি কিনি খাবলগা হয়েছিল লাদাখত, কিয় পানি পাবলে নাছিল, কিন্তু ইয়াত পানি ঢের, সেখানে সেই বটলটোর মূল্য নাই, মানে পানি বটলটো ফুলেই হয়ে আছে, এটা কথা মনে রাখব ন, যেতিয়া আপনার জীবনত কিবা একটা বস্তু বেশিকে থাকে সেই বস্তুটো কোনো মূল্য নাই, কিন্তু সেই বস্তুটো যেতিয়া অভাব হয় আপনি বিচারিলে নাপায়, তেতিয়া সেই বস্তুটোক আপনার মানে বহুত পয়সা দি বহুত চেষ্টা করেও পাবলগা হয়, কেতিয়াবা এনেকুৱা থাকে সেই বস্তু আমি বিচারিলেও নাপাও একেবারে হেরাই যায়, সেখানে আপনার লগত থাকতেই বস্তুটো মূল বুঝক, হেরাই গেলে কিন্তু কেতিয়াও বিচারি নাপাব, সেখানে সরু বস্তু কিবা বস্তু বলে কেতিয়াও অবহেলা নকরিব, বুঝি পালে, সে মূর এই মেসেজ আপনার পাই গলি আমার এই লোকটা যিকিটা লোৱাৰ কাৰণে সঁচা কথা কব গলে একদম নথকাহেঁতেন মোৰ মানে যাবৰ আগমুহূৰ্তত চাগে ইমান ভাল নালাগিলেহেঁতেন, আৰু বেগ বন্ধাৰ পৰা এই চাইকেলখন দিছোঁ চাইকেল পেকিং কৰাৰ পৰা তাহাঁতি প্ৰত্যেকটো মুহূৰ্তত লগত আছিলে, সেইকাৰণে মোক এইখন ভালকৈ দেখুৱাইছোঁ, এয়া অংশুমান উৰফে ছাগলী, এয়া আমাৰ অৰূপ, ইয়াৰ নাম নাজানো বৌ, ৰেডিঅ' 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 ৰেডিঅ', আৰু আমাৰ ইয়াৰ বিজিত, ইয়াৰ নাম কি আছিলে, নাম নাই ইয়াৰ, আৰু বাকী আমাৰ ইয়াৰ মানসটো দেখুৱাইছিলে আগত, আৰু আছে আৰু কোনোবা কি হয় কোনে নাজানো, আৰু বহুত বেছি ভাল লাগিলে আপোনালোকক কৈছোঁ যে হেৰি নথকা টাইম চাগে ইমান মানে ভাল নালাগিলে যোৱা টাইমটো, সেইকাৰণে প্ৰত্যেকৰ জীৱনত এনেকুৱা বন্ধু নাইবা ভাইটি থাকিব লাগে, বহুত ভাল, আৰু সিহঁতক কেতিয়াও পাহৰিব নোৱাৰোঁ, সেইকাৰণে অকল এহেঁতি এইটো ৰাইড বুলি নহওক প্ৰত্যেকটো ৰাইডত, আৰু তাতে বিজিত কথাটো নকয়ে, আৰু বাকী চাওক এহেঁতি বয়সত কিন্তু মোৰ লগৰ এটা নহয়, হাইটেক কৈছে, অঁ এহেঁতে এটাও মোৰ লগৰ নহয়, কিন্তু গোটেইকেইটা মোতকৈ সৰু হয়, অঁ বাহিৰে বাহিৰে ডিউটি পৰা আহিছোঁ, অ'কে এতিয়া কিবা এটা খাই লওঁ এইখনতে গোটেইকেইটা মিলি, তাৰপিছত গৈ আছোঁ, গাইজ ফাইনালি সেই ঘৰ পাই গ'লোহি, এই হৈছে সপোন ঘৰখন, আৰু ইয়াতে পালোহি, বাকী আমাৰ লগত এইকেইটা সিহঁতে ঘৰলৈকে আহিলে, আমাৰ অংশুমান, আমাৰ চুমন, এয়া পলা, মানে কি উৎপাত, আৰু বাকী এনেকৈ সেই ঘৰ পাই গ'লোহি, খালি বহুত ডাঙৰ এটা ঘটনা হৈ গ'ল, আপোনালোকে দেখিছে মই ভালকৈ কৈ আছোঁ ঘটনাটোৰ বিষয়ে, বাকী প্ৰথমে চাইকেলখন ফুৰি লওঁ ভালকৈ, বাকী আহি ঘৰ যিহেতু পাই গ'লো, ঐ লাগি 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 ক'ত গ'লি ক'ত গ'লি, চক চক মৰম চক, এ চক মৰম দেখি, তাক এমাহৰ পিছত পাইছো ন, মৰম চক, অকমান ৰ'ব অকমান, কেলে কেলে, অ অ'কে অ'কে হ'ব দিয়া, কাইলৈ ৰাতিপুৱা আহিব লাগিব, অঁ এই কি হ'ল ঐ বহুত ডাঙৰ গ'ল যে, এই এই ৰ মোৰ পাক খাই গৈছে, ৰ ৰ ৰ ৰ ৰ ৰ পাক খাই গৈছে, ৰ কিয় তো গাইজ ঘৰ পাই গ'লোহি, এতিয়া শুবলৈ লৈছোঁ, আমাৰ লগত অংশুমান আছে, অংশুমান আমাৰ ঘৰতে থাকিলে, মই থাকিলোঁ, কিন্তু বহুত এটা বেছি বেয়া লাগিছে, সঁচাকৈ ভিডিঅ'টো বনাবলৈও মোৰ কিবা এটা মন যোৱা নাই, কিন্তু উপায় নাই, ক'ব লাগিব, কিয় চক আজি ইউপি ঘূৰিলোঁ, আজি বিহাৰ ঘূৰিলোঁ, আজি কাশ্মীৰ ঘূৰিলোঁ, লাডাখ ঘূৰিলোঁ, পঞ্জাৱ ঘূৰিলোঁ, হাৰিয়ানা ঘূৰিলোঁ, দিল্লী ঘূৰিলোঁ, ৰাতি 2-3 বজাতো চাইকেল চলাই যাওঁ, যদি কিবা খুটুককৈ প্ৰব্লেম এটা হয় 10 মানুহ আহি পেলাই সোধে, খানা খুৱায়, ছাপৰ্ট কৰে, কিন্তু আজি ইমানটো ডাঙৰ এটা ৰাইড কৰি পেলাই অৱশেষত প্ৰব্লেমটো ক'ত হ'ল, নিজৰ ঘৰৰ ওচৰত যোৰহাটত, বেয়া লাগিছে, সেইকাৰণে ক'বলৈ যোৰহাট নামটো ল'বলৈ বেয়া লাগিছে, কিন্তু উপায় নাই, চক এইটো কাৰণে বেয়া লাগিছে, যিটো ল'ৰাই আমাক মাৰিবৰ কাৰণে পাথৰ দলিয়াইছে, সেইখনত থকা 20-25 মানুহে ছাপৰ্ট কাক কৰিছে তাক কৰিছোঁ, আনকি ধৰা নাই মানে তাক মাৰিবলৈ দিবলৈ আহিছে, আৰু জেগাটো ক'ত, যোৰহাট টিলিকিয়াম, মদকি সি গমেই নাপায়, সি খোজ য'ত ত'ত কাঢ়িছে, কিন্তু মানুহে তাক ছাপৰ্ট কৰা নাই, সেইটো বেছি বেয়া লাগিছে, আৰু যেতিয়া আমাৰ আজি কাশ্মীৰ হেন জেগাত য'ত আমাৰ অসমৰ চিম কাম নকৰে, তাত বেলেগ চিম ল'ব লাগে, ইমান এটা মানে জেগা, তাত আমি ৰাতি অকলে কেম্পিং কৰি আছোঁ ৰাস্তা ছাইডত, কি কৰিছে মানুহ আহি, য'ত ভালুক আছে তাত আমাক সাৱধান কৰিছে, ভালকৈ জেগা দিছে থাকিবলৈ, কিন্তু কোনো আজিলৈকে এটা প্ৰশ্ন মানে ক'ব পাৰিছে কি কথা, কোনো দম দিয়া নাই, কিন্তু আজি প্ৰব্লেমটো ক'ত হ'ল, যোৰহাটত, সঁচাকৈ মানে কি ক'ম কি নক'ম একো ভাবিয়ে পোৱা নাই, মানে
ইমান এটা রাইড যেন ধুনিয়াকে সফল হয়েছিল ঘর আহি পেলায় পায়, কিন্তু সেই মনটো এটা মোৰ নাইকিয়া হল, কেলে এনেকুৱা এটা বিপদ আগত হৈ গল মানে। কিন্তু সপোনতো ভবা নাছিলো এনেকুৱা হব বুলি, যত আমার ভুল নাছিলে, যত এখন বাইকে তাক লড়াটক বেক সাইডের পর খুন্দা মারি দিলে আর সি ওলোটা কথা নাই বতনা আহি পেলায় মদ খাই দম দি পেলায় আমার লগরটাক ঘুষা মারি দিলে ভাবক। আর তাক যেটা আমি বুঝাবলে গৈছো সি ওলোটা আমাক লড়া মাতে মারে আর ওসর মানুষে চাই আছে আকো তেতিয়াও আমাক বুঝাবলে লড়া মারিবলে আহিছো। বাকি লাস্টত যেটা তাক খেবু হয়ে গেল আমার ধরবলে মারিলে, যেটা নিজক মারিবলে আহে নতুন বসিব লাগিব, সি যেটা আমাক মারিবলে আহিছে তাক আমি ঠেলা মারি দিলো। আর যেটা কি কইলে মাইলত ঘুষা দুটামানো খালে সি আমার দুটারপরে, আর তারপরে সি পাথর লোপলে আকো মারি ফেলেছে, ওই ইটাতো দলিয়াইছে আপনাকে ভিডিওত দেখিছে, ইটাতো দলি মেরেছে। এখনেই নাকি যোরহাট, এখনেই নাকি অসম, আসলে সেইটোয়ে বেয়া লাগে, অসমীয়া বলে কবলে বেয়া লাগা হয়েছে, অসমতে এইবো অবস্থা। তো বাহিরত কি হব, কিন্তু বাহিরখন বহুত বেশি ভাল, বাহিরত এবার গৈ চাব ন, এটা গম পাব আসলে বাহির মানুষখিনি কেনেকুৱা, কিমান একতা আছে, যেটা আমার নিজের মাজত একতা সেটা নাই। আমার মানুষ কি কয়, তো উঠিছ না তাক মানে মানে গুরুত্ব নিদিয়ে পাত্তা নিদিয়ে, সি উঠিছে ন তাক পাত্তা নিদিয়া মানে সেইটো মানে জ্বলিব, সি তো তলত কাম করে আছো, মূর তলত সি কাম করে আছে, হ্যাঁ কাম কর বাহ, সি তলত থাকাটো মানে সাপোর্ট করব, কিন্তু যদি এখোজ ওপর থাকে ন সেইটো কেতিয়াও উপরে উঠিবলে নিদিয়ে। ভাল বহুত আছে, কিন্তু ভালের মাজত ন এই বেয়াও যে আছে অসমীয়াতে বেশি আছে, ক'লে বেয়া লাগে শুনিবলৈ, নিজে এজন অসমীয়া, কিন্তু উপায় নাই। আজি ইমান 7-8টা ষ্টেট পাৰ কৰি আহিলোঁ, তোক কৰি এটা প্ৰব্লেম নহয়, ৰাতি 2-3টা বজাতো চাইকেল চলাই গৈছোঁ, তেনেকুৱা স্থলত এই সন্ধিয়া সময়ত নিজৰ ঘৰৰ ওচৰত এনেকুৱা মানুহ, আনকি ইমান বেয়া লাগিছে গোটেই ল'ৰাখিনিয়ে চাইকেল লৈ দেখিছে দেশ আছে, কিন্তু কোনো এটা মানুহ ওচৰলৈ আহি পেলাই কোৱা নাই আমাক, সেই মধুকীটোকে ছাপোৰ্ট কৰিছোঁ, কাৰণ কি সি ঘৰৰ ওচৰত, আমাক কেলে কৰিব, আৰু কোন জেগা তিলিকি আমাক সিমানে আসলে, বাকি নক ফেসবুকতো দিছো চাব আপনাদের ভিডিওটো, আর প্লিজ এই ভিডিওটো শেয়ার করব, দেখক মানুষে, বাকি ভগবানের কিবাত আমার মানুষ কারো একো নহবে, অকমান দুঃখ পালো একো নাই সেইটো ভাল হল, কিন্তু কারো যে বাকি বেলেগ একো নহল ন সেইটো কারণে ভাবিছি বহুত সুখলো গেছিল, আর নিজের জায়গাতে সেফটি নাই আসলে, বাহির জায়গাটা কি কম, নিজের জায়গাতে সেফটি নাই। আর যি হোক যি নক আপনাদের কমেন্ট করব, আপনাদের কব ভিডিও দেখিছে আপনাদের কেনেকে ইটা দিয়েছে, বাকি আপনাদের ওপর এই দিছো আপনাদের কমেন্ট করব শেয়ার করে কি করব করব, সাম কিমান অসমীয়া আমাক সাপোর্ট করে, কিমানে ভাল কমেন্ট দিয়ে কিমানে বেয়া কমেন্ট দিয়ে, সাম এজা মুরকিক সাপোর্ট করে নেয় আমাক সাপোর্ট করে, নক আপনাদের কাক সাপোর্ট করব করব, কিন্তু এটা রাইট 35 দিন কষ্ট করে যেটা ঘরে সোমাইছো ন মন বেয়া হয়ে গেল, বেলেগ একো নাই করা, বাকি আপনাদের চাব চাই কমেন্ট করব। আজি ভিডিওটি ইমানটা সমাপ্ত করেছি, এটা শুই যাও, আর কাইলে নতুন ব্লগ আহিব, কি হব কি নহব কম আপনাদের, আর তেতিয়া বা ব্লগটো কিবা বনাবলৈ মন নাযাওঁ, মানে মোবাইলটো উলিয়াবলৈ মন নাযাওঁ, আর নবনালোঁ ঘৰে পাই দেখুৱালোঁ আপোনালোকক, বাই বাই অংশুমান, বাই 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 বাই।